বৰ্তমান চাৰিওফালে এনেকুৱা পানী ৰাস্তাবিলাকত চলা ফুৰাত বহুত বেছি অসুবিধা হৈ আছে। ৱেলকাম বেক টু মাই চেনেল, স্বাগতম জনাইছোঁ বি ব্লগ চেনেলটোৰ অন্য এটা নতুন ভিডিঅ' লৈ। যিহেতু পাঁচদিন ছয়দিন কণ্টিনিউ বৰষুণ দি আছে, সেইকাৰণে ক'তো যাব পৰা নাই। বৰষুণ দি থকাৰ কাৰণে ৰাস্তা ঘাটেও ক'তো ফুৰাব নিব পৰা নাই, সেইকাৰণে ঘৰত থাকি থাকি ব'ৰ হৈ আছে। সেইকাৰণে ভাবিলোঁ এতিয়া অলপ লওঁ, কাৰণ অলপ দেৰিকৈ যাই আছোঁ মই নলবাৰী। নলবাৰী টাউনখন একদম পানীৰে মানে ডুব যাই আছে। কিবা কিবি ফেচবুকত ফটো পাই আছোঁ, তাত নিউজ বনাইছে মানে সেই পানীবোৰত মানে টাইটেনিক চলি আছে, তেনেকুৱা ধৰণৰ ফটো চটো কিবা কিবি বনাই আছে আৰু কোনোবা কোনোবা হাঁহি ধেমালিৰ কাৰণে। কিন্তু চাৰিওফালে সঁচাকৈ পানী, যিহেতু বৰষুণ দিয়ে আছে কণ্টিনিউ। যাম কিবা এটা বেলেগ কামত নলবাৰীত, দৰকাৰী কাম, বৰষুণ দি থাকিলেও যাব লাগিব, উপায় নাই। গতিকে নলবাৰীত যাই আছোঁ। কেনেকুৱা ধৰণৰ নলবাৰীত পানী, প্ৰত্যেকটা ৰাস্তাই মানে পানী ডুবি আছে। গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব, কেনেধৰণৰ পানী চাওঁ বাৰু। আৰু এই ঠাণ্ডা ঠাণ্ডা বতৰত অলপ গৰম গৰম বিৰিয়ানীও খাম। বৰক তেন্তে নলবাৰী যাওঁ। আৰু এনেকৈ যাব আহিছোঁ মই নলবাৰী, আৰু পুৰা ৰাতিপুৱাৰ পৰা দি আছে বৰষুণ। আৰু যিহেতু বৰষুণ চলি আছে, নলবাৰী টাউন প্ৰায় পানীৰ তলত এতিয়া বৰ্তমান, প্ৰত্যেকটা ৰাস্তাই ডুব যাই আছে পানীত। আৰু গাড়ী মটৰ কেনেকুৱা অৱস্থা হৈ আছে নিজে গ'লেতো গম পাম, আপোনালোকেও চাই থাকিব গাড়ীত কিমান ওপৰলৈকে পানী উঠে। আৰু চাৰিওফালে যিটো মোৰ মানে আটাইতকৈ ফেভৰেট ঠাই মানে নলবাৰী যাব আহিলে, ইয়াতে মই ৰখোঁ। ইয়াতো চাৰিওফালে পানী, এইফালে পানী, এইফালে পানী, আৰু তাত ইতিমধ্যে মানে মাছ মৰা কাম আৰম্ভ হ'লে। আৰু এনেকৈ আহি পাই গ'লোঁ নলবাৰী। নলবাৰী পোৱাৰ লগে লগে পাইছোঁ ইয়াত একদম দবাপিটা বৰষুণ দি আছে। গতিকে বৰষুণত আমি আছোঁ এখন দোকানৰ বাৰাণ্ডাত। এতিয়া ভিতৰত যাম আৰু গৰম গৰম বিৰিয়ানী খাম। আৰু আহি গ'ল গৰম গৰম বিৰিয়ানী। আৰু এই প্ৰাণীটোকে ছোৱালী বুলি কোৱা হয়, যিটো প্ৰাণীয়ে খোৱাৰ সময়তো মুখখন ঢাকি ৰাখে লাজতে। আৰু বিৰিয়ানী চিৰিয়ানী খাই ধুনীয়াকৈ নলবাৰীত যিটো কামত আহিছিলোঁ সেই কামত গৈ আছোঁ বৰ্তমান। আৰু গোটেই ৰাস্তাটোত পানী, কিমান দূৰলৈকে পানী আৰু কিমান কিমান বেছি পানী হৈছে চাই থাকিব একদম। আৰু গোটেই ৰাস্তাবিলাকতে এনেকুৱা পানী, বৰ্তমান পানীৰ ওপৰেৰে নিব লাগে, গাটাই আছে নে কি আছে একো দেখা পোৱা নাই, কেৱল গাড়ীখন চলাই আছোঁ। আৰু এনেকৈ বৰষুণত ভিজি ভিজি আহি পাই গ'লোঁ ঘৰ। চাৰিওফালে একদম বৰষুণ, গোটেই দিনটো এৰা নাই। নলবাৰীতো একদম বৰষুণ আহি আছিল আৰু বৰষুণৰ মাজতে গৰম গৰম বিৰিয়ানী চিৰিয়ানী খালোঁ। আৰু লগতে গোটেই ৰাস্তাত কেনেকুৱা পানী দেখিলে আহি পালোঁ ঘৰ। কিন্তু বৰষুণ দি থাকিলেও এটা ভাল হৈছে, এই পৰিৱেশটো পূৰা সেউজীয়া, কাৰণ যিবিলাক ধূলি বালি গছৰ পাতবিলাকত পৰি আছিল সেই পাতবিলাক, পাতবিলাকৰ পৰা বৰষুণত ধূলিবিলাক ধোৱা গৈছে, বগা পৰি থাকে এনে বেলেগ দিনত। বাকী দিনকেইটাত মানে কি হয়, বগা পৰি থাকে ধূলাৰে, চাৰিওফালে ধূলাটো বায়ুমণ্ডলত উৰি থাকে, গছৰ পাতবিলাকত কামাৰ খাই মানে গছৰ পাতৰ ৰঙে বদলি থাকে। আৰু এইকেইটা কণ্টিনিউ বৰষুণ দিয়াৰ কাৰণে চাৰিওফালে সেউজীয়া, ধুনীয়া এটা মানে সেউজীয়া সেউজীয়া এটা ৰং আহি গৈছে। গোটেই পৰিৱেশটোৱে সেউজীয়া, তলফালৰ ঘাঁহনিবিলাকো কোনো এডিট নাই, অৰিজিনেল পিকচাৰ, কিমান ধুনীয়া সেউজীয়া, মানে এডিট কৰি এনেকুৱা সেউজীয়া কৰোঁ আমি, মানে ইনষ্টাগ্ৰামত যদি ভিডিঅ' বনাওঁ ফিল্টাৰ চিল্টাৰ লগাই এনেকুৱা সেউজীয়া কৰি লওঁ ঘাঁহবিলাক। কিন্তু এতিয়া বৰষুণ দিয়াৰ কাৰণে অৰিজিনেলি মানে এইটো কালাৰ, এইটোৱে আচল মানে প্ৰকৃতিৰ কালাৰ। আৰু প্ৰকৃতিয়ে মানে বৰষুণ দি গছ গছনিবিলাকৰ প্ৰকৃতিৰ যিটো অৰিজিনেল ৰং সেইটো দিছে আমাক এইবাৰ। চাৰিওফালে খুব ধুনীয়া এটা ৰং, আৰু ৰাস্তাত মাৰি আছে মাছ, বলক কিমান মাছ পাইছে চাওঁ। আৰু যিহেতু চাৰিওফালে বৰষুণ দি আছে, পথাৰৰ পানীবিলাক ভৰি পৰিল, গতিকে মাছ মৰা মানুহ বুলি ভাবিছিলোঁ, আচলতে মাছ মৰা মানুহ নহয়, সেইবিলাকে মানে খেতিৰ কাৰণে কঠীয়া পাৰিব এতিয়া, তাৰপিছত খেতি কৰিব তাত, সেইকাৰণে সেইফালে গোটেই পথাৰখনত মানে মানুহে বৰ্তমান খেতিৰ কাম কৰি আছে। আৰু চাৰিওফালে এতিয়া পানী, আৰু ভৰিখন চাওকে মোৰ এনেকুৱা লাগে যেন মানে মই চেণ্ডেল বৰ্তমানো পিন্ধি আছোঁ, ৰ'দত চেণ্ডেল পিন্ধি পিন্ধি একদম মানে চেণ্ডেলৰ চিন হৈ গৈছে, এনেকুৱা লাগে যেন বৰ্তমানো মই চেণ্ডেল পিন্ধিয়ে আছোঁ। আৰু এইফালে এই পথাৰখনত গোটেই পানী, গতিকে কঠীয়া পাৰাৰ কাৰণে, খেতি কৰাৰ কাৰণে গোটেই মানে কামত ব্যস্ত আছিল মানুহবিলাক, এতিয়া বৰষুণ দিয়ে বেছি হোৱাৰ কাৰণে গ'ল। আৰু নলবাৰীৰ পৰা আহিয়ে এক অলপ ল'লোঁ, যিহেতু লোৱা মানুহো নাই আৰু বৰষুণ দি আছে, ঘৰৰ ভিতৰত থাকি থাকি বৰ, গতিকে অলপ ফুৰাব আনিছোঁ ছাতাটো লৈ, এইটো তাইৰে ছাতা, আমি অলপ বৰ্তমান ফুৰি আছোঁ। আৰু এইফালে বৰষুণ কণ্টিনিউ দি আছে কাৰণে গোটেই ফুলবিলাক মানে মাটিত সৰি পৰি আছে, বৰষুণৰ কোবত ফুলবিলাক পৰি আছে মাটিত, এইফালেও ধুনীয়া ধুনীয়া ফুলবিলাক গোটেই মাটিত পৰি সৰি গ'ল।